নমস্কার বন্ধুসকল, মই মোৰ ইউটিউব চেনেল পি এম 29 এক্সপ্ল'ৰৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে। বন্ধুসকল, আপোনালোকে ইতিমধ্যে থাম্বনেইল চাই গমেই পাইছে আজিৰ ভিডিঅ'টো কিহৰ ওপৰত হ'বলৈ গৈ আছে। হয় বন্ধুসকল, পশ্চিমবংগৰ নিউ মইনাগুৰিৰ পৰা অসমৰ যোগীঘোপালৈকে যি এক নতুন ৰেলপথ নিৰ্মাণ কৰি থকা হৈছে, সেই নিৰ্মাণ কৰি থকা ৰেলপথে অসমৰ অৰ্থাৎ নামনি অংশত কেইবাটাও সুৰংগ পাৰ কৰিছে। এতিয়ালৈকে যিসকলে সেই সুৰংগৰ বিষয়ে নাজানে সেইসকলক জনোৱাটোৱে এই ভিডিঅ'টোৰ মূল উদ্দেশ্য। আহক, ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ আমি শেষলৈকে চাই যাওঁ। বঙাইগাঁও জিলাৰ আই নদীৰ কাষতে অৱস্থিত এই পাহাৰটো, এই পাহাৰটো এটা সুন্দৰ উদাহৰণ হৈছে যে ৰেলৱে ডিপাৰ্টমেণ্টে প্ৰকৃতিক ধ্বংস নকৰাকৈ সুৰংগ, আমি অসমৰ বাহিৰত অৰ্থাৎ ভাৰতৰ বাহিৰত সদায় ৰেলৱেৰ সুৰংগৰ কথা শুনি আছোঁ, কিন্তু এইখন অসমতে যে সুৰংগ আছে আজি আপোনালোকক আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আহক, আজি আমি সুৰংগবিলাক চাওঁ। এইটো এটা সুৰংগ, আপোনালোকে দেখা পাইছে, এইটো এটা সুৰংগ। আহি থাকক। এই পাহাৰটোত সৰ্বমুঠ দুটা সুৰংগ আছে, যাক ইংৰাজীত টাৰ্নেল বুলি কোৱা হয়। এইটো টাৰ্নেল লং ৱান, পৰ্টেল টু, দৈৰ্ঘ্য 257.50, যাক নিৰ্মাণ কৰা হৈছে 2021 চনত। আহক, আমি সুৰংগটোৰ ভিতৰৰ অংশখিনি সোমাই গৈ চাওঁ। বন্ধুসকল, এইটো হৈছে সুৰংগ নম্বৰ 1, যিটো চম্পাৱতী নদীৰ নিচেই কাষত অৱস্থিত ৰাখাল ঠাকুৰ নামৰ পাহাৰটোত। চম্পাৱতী নদী হৈছে ধুবুৰী আৰু বঙাইগাঁও জিলাক বিভাজন কৰা একমাত্ৰ নদী। আপোনালোকে যেতিয়া পশ্চিমৰ দিশৰ পৰা অৰ্থাৎ ধুবুৰীয়ে হওক, কোচবিহাৰেই হওক, সেই দিশবোৰৰ পৰা বঙাইগাঁও গুৱাহাটী দিশে আহি থাকিব, তেতিয়া আপোনালোকে ধুবুৰী পাৰ হোৱাৰ পিছতেই প্ৰথমতে এই সুৰংগটো পাব। এই সুৰংগটোৰ দৈৰ্ঘ্য বৰ বিশেষ নহয়, ইতিমধ্যে ইমূৰৰ পৰা সিমূৰৰ পোহৰখিনি যদিও দেখা পোৱা যায়, তথাপিতো ই প্ৰায় 260 মিটাৰমান হ'ব। এই আপোনালোকে দেখা পাইছে যেতিয়া ইলেক্ট্ৰিফিকেশ্যন হ'ব, তেতিয়া বোধহয় এই যি ইলেক্ট্ৰিফিকেশ্যনৰ তাৰসমূহেই কাষেদি ৱালেদি দি দিব। ইয়াত সুন্দৰ পানীৰ কাৰণে ব্যৱস্থাও আছে। এই আপোনালোকে সেই অলপ আঁতৰত দেখি থকা এইখনেই হৈছে ৰেলৱে ব্ৰিজ, বিশেষ ৰেলৱে ব্ৰিজ, যিখন চম্পাৱতী নদীৰ ওপৰত অৱস্থিত। ইতিমধ্যে আপোনালোকক ভিডিঅ' পূৰ্বতে অৰ্থাৎ আৰম্ভণিতে চম্পাৱতী নদীৰ এখন বিশেষ বেনাৰ দেখুওৱা হৈছিল। চম্পাৱতী নদী হ'ল বঙাইগাঁও আৰু ধুবুৰী জিলাক বিভাজন কৰা এখন বিশেষ নদী। সেয়ে মই যে দেখাই আছোঁ আপোনালোকক, সেইখন হৈছে চম্পাৱতী নদীৰ ওপৰত থকা ৰেলৱে ব্ৰিজ। অৰ্থাৎ আপুনি ধুবুৰীৰ দিশৰ পৰা যদি চাই, সেইখনেই হ'ল পূব দিশৰ শেষ ব্ৰিজ, আৰু বঙাইগাঁও দিশৰ পৰা চালে পশ্চিম প্ৰান্তত সেইখনেই শেষৰ। বন্ধুসকল, ৰাখাল ঠাকুৰ পাহাৰত অৱস্থিত এইটো হৈছে টাৰ্নেল টু, যাৰ সৰ্বমুঠ দৈৰ্ঘ্য হৈছে 396.50, অৰ্থাৎ প্ৰায় 400 মিটাৰ বুলি আপুনি ধৰিব পাৰে। এইটো এটা ডাঙৰ, আপোনালোকে ইতিমধ্যে দেখাই পাইছে ভিডিঅ'ত ভিতৰখিনি প্ৰায় আন্ধাৰ, ই অলপ টাৰ্ণ লৈছে, অৰ্থাৎ অলপ বেকা ধৰণৰ। আমি ইয়াৰ ভিতৰলৈ যাবলৈ চেষ্টা কৰোঁ, আহক, যিমান দূৰ সম্ভৱ আমি যাবলৈ চেষ্টা কৰোঁ। এনেদৰে আমি যাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে দেখা পাইছে যে যদিও ই সুৰংগ, তথাপিতো ৰেলৱে ডিপাৰ্টমেণ্টে অৰ্থাৎ NF ৰেলৱে খুব সুন্দৰভাৱে ইয়াৰ ড্ৰেইনৰ ছিষ্টেম কৰিছে, পানীখিনি তাতে খুব ধুনীয়াকৈ ওলাই আহে। যিহেতু পাহাৰ, সকলো সময়তে নিগৰি নিগৰি তাত পানী বৈ থকা সম্ভাৱনা প্ৰচুৰ পৰিমাণে আছে, আমিও দেখা পাইছিলোঁ। ইতিমধ্যে আপোনালোকে ভিডিঅ'ত কিছুমান দেৱাল তিতি থকা দেখিছে, সেইবিলাক হৈছে, সেইটো আপোনালোকে অলপ আঁতৰত দেখিছে, কিছুমান অলপ তিতি থকা ধৰণৰ, সেইবিলাক হৈছে পানী নিগৰি নিগৰি বাগৰি আছে। আপোনালোকে ভিডিঅ'ত ইমান স্পষ্টকৈ ধৰা নপৰে, কিন্তু আপোনালোক যেতিয়া ওচৰত যাব তেতিয়া গম পাব যে সেই ৱালসমূহ তিতি আছে। ভৱিষ্যতে হ'ব পাৰে ইলেক্ট্ৰিফিকেশ্যনৰ কাৰণেও সুন্দৰ বন্দোবস্ত কৰা হৈছে, যদিও বা বৰ্তমানলৈকে এই ৰেল লাইনেদি আপোনাৰ যাত্ৰীবাহী ৰেলৰ সুবিধা দিয়া নাই। অৰ্থাৎ কিন্তু মালবাহী ট্ৰেইন ডেইলি 10-12 ইতিমধ্যে চলি আছে, আমি চাক্ষুষ দৃষ্টিৰে তাক প্ৰত্যক্ষ কৰিছিলোঁ। আপোনালোকে যদি পিছৰ ভিডিঅ'লৈ স্কিপ নকৰাকৈ চাই গৈ থাকে, তেতিয়াহ'লে আপোনালোকে ট্ৰেইনখন দেখিবলৈ পাব। আমাৰ সৌভাগ্য হৈছিল আমি এখন ট্ৰেইন দেখা পাইছিলোঁ। কোনোসকল, এনেদৰে আপোনালোক যিমান ভিতৰলৈকে যাব সিমানেই প্ৰায় অন্ধকাৰ দেখা পাব। অৱশ্যে অকলে ভয়ে লাগে, আপোনালোকে ভিডিঅ'ত প্ৰত্যক্ষ কৰি থকা সেই এজন ছাৰ মোৰ লগত গৈছিল বাবে মই ইমান ভিতৰলৈকে যাবলৈ সাহস কৰিছিলোঁ। তলাতল ঘৰৰ যিটো ফিলিংছ, সেইটো আমাক ই দেখাই দিয়ে। এই সুৰংগসমূহৰ ভিতৰত বিশেষ কিছুমান ফেচিলিটি আমি মন কৰিছিলোঁ, যেনেকৈ আপুনি এই মই দেখাই আছোঁ, বাছ আস্থানত আমাৰ কিছুমান যেনেদৰে আমাৰ যাত্ৰীবাহীৰ কাৰণে সুবিধা থাকে, বা
জিৰণি আস্থান বুলি আমি ক'ব পাৰোঁ। ঠিক তেনেদৰে ইয়াতো যদিও বিশেষ ঠেক নহয়, যথেষ্ট বহলেই আছে, তথাপিতো কৰ্মচাৰীৰ কাৰণেই হওক বা তাত খোজকাঢ়ি থকা ফুটপাথৰ যাত্ৰীখিনিৰ কাৰণেই হওক, তেওঁলোকে যাতে বিশেষভাৱে ট্ৰেইন আহি গ'লে যাতে বিপদত নপৰে তাৰ কাৰণে অলপ সৰু সৰু কোঠালি সদৃশ কিছুমান টাৰ্মিনেলবিলাকৰ ভিতৰত কোঠা বনাই থোৱা আছে। অৱশ্যে তাত বহাৰ আসন এতিয়ালৈকে বন্দোবস্ত হোৱা নাই, কৰিলে আৰু ভাল লাগিব। এনেদৰেই মোৰ সাধ্য অনুসাৰে আপোনালোকক মই টাৰ্নেল ওৱান টাৰ্নেল টু দেখাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে যদি কেতিয়াবা নামনি অসম ফুৰিবলৈ যায় তেতিয়া আপোনালোকেও ইয়াক চাব পাৰিব। যিটো আমাৰ পুৰণা নেশ্যনেল হাইৱে 37 নং, তাক বৰ্তমান যি 17 কৰা হৈছে, তাৰ ঠিক কাষতেই আপোনালোকে তালগুৰি অঞ্চলত বৈতামাৰী পাৰ হৈ তালগুৰি অঞ্চলত আপোনাক পূব দিশৰ পৰা গ'লে সোঁহাতে আৰু নামনি দিশৰ পৰা আহিলে অৰ্থাৎ পশ্চিম প্ৰান্তৰ পৰা আহিলে বাওঁহাতে আপোনালোকে দেখিবলৈ পাব। নামনি অংশৰ পৰা আহিলে আপোনালোকে চম্পাৱতী নদী পাৰ হৈ আৰু পূব দিশৰ পৰা গ'লে আপোনালোকে চম্পাৱতী নদীৰ ঠিক কাষতেই সোঁহাতে এই সুৰংগ দুটা দেখিবলৈ পাব। বন্ধুসকল, এই সুৰংগ দুটাৰ সৃষ্টিৰ আঁৰত কিন্তু আমি ভাৰতীয় ৰেলৱে হওক NF ৰেলৱে হওক তেওঁলোকক আমি বিশেষভাৱে ধন্যবাদ দিব লাগিব, যিহেতু যিটো ৰাষ্ট্ৰসংঘৰ মূল শ্লোগান আছিল এটা সময়ত ছাষ্টেইনেবল ডেভেলপমেণ্ট, তেওঁলোকৰ যি মূল মন্ত্ৰ তাৰ প্ৰতি সন্মান জনাই তেওঁলোকে পাহাৰটো ৰক্ষা কৰিছে, অৰ্থাৎ যোগাযোগৰ এটা সুচল পথো তৈয়াৰ কৰিছে। এই আপোনালোকে এখন ৰেল অহা দেখিবলৈ পাইছে, এইবাৰ আমি ৰেলখন চাই লওঁ আহক। সুন্দৰভাৱে ৰেলখন সুৰংগৰ মাজেদি সোমাই গৈছে। কৰিছোঁ এই ৰেলপথেদি মালবাহী ট্ৰেইন চলাৰ উপৰিও যাত্ৰীবাহী ৰেলৰ চলাচল অতি শীঘ্ৰে বিভাগীয় কৰ্তৃপক্ষই দিব। আমাৰ সকলোৰে সুৰংগৰ মাজেদি যোৱাৰ যি মনোকামনা সেয়া আমাৰ যাতে সফল হয়। ধন্যবাদ।